Okay, hi friends, welcome to my channel TK ASSAMESE বন্ধুসকল ভিডিও দিয়াত পলম হৈ আছে অকমান জজ লাগি আছে গাটো কৰোনা নহয় দেই বাৰ বন্ধুসকল এতিয়া বহুতে ITI সিট পালে এতিয়া কি হল মেইন পইণ্ট হ'ল যে এইবাৰ আপোনালোকৰ ক'ত কিমানটা সিট আছে চাই কিনে আপোনালোকে কি কৰিব পাৰিছে কাউন্সেলিং কৰিব পাৰিছে ট্ৰেড সিলেকশন কৰিব পাৰিছে এতিয়া আপোনালোকে দেখিছেই ময়ো দেখাই দিম অকমান দেৰিকে আপোনালোকে দেখিছে যে যিবোৰ প্ৰাইভেট ITI আছে তাত সিট বহুত খালী আছে আৰু IMC আন্ডাৰত খালী আছে বাকি যিবোৰ ট্ৰেড আছে ডাইৰেক্ট SCVT হওক বা ডাইৰেক্ট NCVT হওক তাত কিন্তু সিট খালী কমকৈ আছে ক'বাত এটা কৰবাত দুটা হেনেকুৱা কয় যিবোৰ টপ লেভেলৰ যেকেইটা ট্ৰেড আছে ইলেক্ট্ৰিচিয়ান হওক ফিটাৰ হওক মানে দুবছৰীয়া ট্ৰেডবোৰৰ ক্ষেত্ৰত তাত তাৰমানে বহুত কম সিট আছে এতিয়া আপোনালোকে যিসকলে সিলেক্ট কৰিছে আপোনালোকে যদি IMC দিম বুলি ভাবে কেৱল IMC নিদিব IMC লগতে ডাইৰেক্ট যেটো SCVT NCVT আছে হেইটো দি দিব তেতিয়া আপোনালোকৰ যদি কি জানি আপোনালোকে ডাইৰেক্ট SCVT NCVT পাই যায় সিট সেই কাৰণে এইটো এনেকুৱাকৈ আপোনালোকে টেট সিলেকশন কৰিবা যে ডাইৰেক্ট কেৱল IMC দি নিদিবা যেটো লাষ্ট কাউন্সেলিং দেখাইছে এতিয়া যদি আপোনালোকৰ সিটবোৰ ৰৈ যায় তেনেহলে আপোনালোকৰ আকৌ কাউন্সেলিং হ'ব 100% হোৱাটো হ'বই টেনশন লব নালাগে হিমান এটা আৰু প্ৰাইভেট ITI সিট খালী আছে ভাল ট্ৰেডবোৰতে খালী আছে তাত আপোনালোকে ল'ব পাৰা IMC যিমান পইচা যাব প্ৰাইভেট ITI ললে হিমানে পইচা যাব সাৰ্টিফিকেটটো যেহেতু এই ওয়েবসাইটত থকা যিকেইখন প্ৰাইভেট ITI দেখাইছে ITI অনলাইন কৰতে আপোনালোকে গমে পাইছা এতিয়া আপোনালোকে গমে পাইছা যে সিলেকশন কৰোতে প্ৰাইভেট বোৰত আপোনালোকৰ প্ৰাইভেট বুলি লিখা আছে নহলে আপোনালোকৰ প্ৰাইভেট বুলি লিখা নাই কিছুমানত কিন্তু গভৰ্ণমেণ্ট বোৰত গভৰ্ণমেণ্ট বুলি লিখা আছে তেনেকৈ আপোনালোকে গম পোৱা যায় যে কোনখন প্ৰাইভেট কোনখন গভৰ্ণমেণ্ট এতিয়া কথাটো হ'ল যে যিসকলে সিট পালে তেওঁলোকৰ ক্লাছ পাতি ক্লাছ পাতিবোৰ বহুত কিছুমান ITI ষ্টাৰ্ট হৈছে কিছুমান ITI 28 তাৰিখৰ পৰা হ'ব বুলি দিছে মুঠৰ পৰা নৱেম্বৰৰ পৰা আপোনালোকৰ ক্লাছ ষ্টাৰ্ট মানে আপোনালোকে যাবই তাৰ মানে আৰু ITI আপোনালোকৰ ফোন কৰিও কিছুমানক জনাইছে আৰু যিসকলক জনোৱা নাই তেনেহলে বেছি দিনটো নাই এই যেটো অক্টোবৰ মাহ এই অক্টোবৰ মাহতে যেহেতু কাউন্সেলিং খতম হ'ব গতিকে ক্লাছ পাতিও হ'ব ITI আপোনালোকে যাবা একেবাৰে যদি কোনোবাই দূৰত পাইছে তেনেহলে আপোনালোকৰ যদি ৰুম ভাড়াত থাকা ৰুম ভাড়া লৈ ল'ব আৰু বেছি ITI হোষ্টেল নাথাকে এইবাৰ গুৱাহাটী ITI তো হোষ্টেল বনাই আছে গাৰ্লছ হোষ্টেল বহুতে মোক সুধি আছে সেইকাৰণে কৈ দিলো বাৰু বন্ধুসকল ভিডিওটো আপোনালোকক এতিয়া দেখুৱাই দিম যে সিটবোৰৰ কথা আপোনালোকক দেখুৱাই দিম যে কোনটো ট্ৰেডত কিমান সিট খালী আছে লগতে এইটো গভৰ্ণমেণ্ট নে প্ৰাইভেট মই দেখুৱাই আছো এতিয়া বন্ধুসকল আপোনালোকে ইয়াত চাব যে ইয়াত লিখা আছে বিভিন্ন ধৰণৰ ট্ৰেড ক'ত কিমানটা খালী আছে আপোনালোকে গম পাইছে হয় মই জানো হেতু এই যে আছে নাও গো ফৰ চইচ ফিলিং ইয়াত ক্লিক কৰিলে আপোনালোকে চইচ ফিলিং কৰিব পাৰিব মই ইয়াত ক্লিক কৰি দিলো আগৰ দৰে এনেকুৱাকৈ আপোনালোকে চইচ ফিলিং কৰিব লাগে এনেকুৱাকৈ আগতে মই যেনেকৈ দেখুৱাই দিছো মই এতিয়া মেইন পইণ্টটো হৈছে যে মই এতিয়া কম যে সিট আপোনালোকৰ যে সিট যিখিনি এতিয়ালৈকে পোৱা নাই এতিয়া বেছিভাগ মানে যিবোৰ প্ৰাইভেট ITI আছে এই যে দেখিছে আজমল ৰুৰেল এটা প্ৰাইভেট ITI বোৰত সিট বহুত খালী আছে দেখিছে না আপোনালোকে বহুত সিট খালী আছে আপোনালোক ইলেক্ট্ৰিচিয়ান লাগিলেও ফিটাৰ লাগিলেও প্লাম্বাৰ লাগিলেও ওয়েল্ডাৰ লাগিলেও যি লাগে আপোনালোকৰ প্ৰাইভেট ITI বোৰত বহুত সিট খালী আছে কিন্তু এইবোৰৰ সাৰ্টিফিকেট আপোনালোকক ইয়াত যি লিখা আছে NCVT SCVT গতিকে এইবোৰ আপোনালোকৰ বহুতে ভাবে যে প্ৰাইভেট কাৰণে প্ৰাইভেট সাৰ্টিফিকেট এইবোৰ গভৰ্ণমেণ্ট সাৰ্টিফিকেটে হয় পইচাৰ ভ্যালুটো বেছি ল'ব ইয়াৰ পিছত আপোনালোকৰ যিখিনি গভৰ্ণমেণ্ট বুলি লিখা আছে তাতটো গমে পাইছে সেইখিনি ডাইৰেক্ট গভৰ্ণমেণ্টে হয় তাত পইচা কমকৈ ল'ব এনেকুৱাকৈ গভৰ্ণমেণ্টবোৰতো সিট খালী আছে ক'ত খালী আছে যিবোৰ IMC আন্ডাৰত আছে সেইবোৰত খালী আছে কাৰণ IMC বহুত পইচা কাৰণে বহুতে এডমিশন নলয় এতিয়া IMC আন্ডাৰত বহুত খালী আছে আপোনালোকে চাওক যে যেটো গভৰ্ণমেণ্ট ইণ্ডাষ্ট্ৰিয়েল ট্ৰেইনিং ইনষ্টিটিউট ফৰ উমেন গুৱাহাটী ইয়াৰ যেটো ইলেক্ট্ৰনিক মেকানিক ট্ৰেড আছে তাতে 23টা খালী আছে কিমান খালী আছে ইয়াৰ পিছত প্ৰাইভেট ITI আৰু মই কৈ আছো আপোনালোকক যে যিবোৰ গভৰ্ণমেণ্ট লিখা আছে গভৰ্ণমেণ্টে হ'ব আপোনালোকৰ যিখিনি দেখুৱাইছো আপোনালোকক যিখিনি কেন্দ্ৰীয় প্ৰাইভেট তাতে ডাইৰেক্ট প্ৰাইভেট ITI বুলি লিখা আছে কিন্তু NCVT সাৰ্টিফিকেট প্ৰদান কৰিব আপোনালোকৰ য'ত আপোনালোকৰ সিট খালী আছে গতিকে আপোনালোকৰ পইচা গ'লেও ইয়াত ল'লে কোনো ধৰণৰ লছ নহয়
চ' বন্ধুসকল আপোনালোকৰ এইবোৰ হৈছে তাৰমানে এটা ট্ৰিক আৰু যিবোৰ গভমেণ্ট ITI আছে সেইবোৰতো আপোনালোকৰ চিট ক'ত বেছি খালী আছে বা বহুতে বেছি থকা চিট কেইটাতে এপ্লাই কৰে, কমকৈ থকা চিটত এপ্লাই নকৰে। কিন্তু কমকৈ থকা চিটত বহুতে এপ্লাই নকৰে কাৰণে সেই চিটটো বহুতে চান্স পাই যায়। সেইকাৰণে আপোনালোকৰ য'ত কমকৈ চিট আছে তাতো এপ্লাই কৰি দিব। যদি ভাল ট্ৰেড এটাত ল'ব খোজে তেতিয়া পাই যোৱাৰ চান্স থাকিব। অ'কে বন্ধুসকল, ভিডিঅ' আছিলে এইখিনিয়ে। যদি ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো দাবাই থবা। বাৰু আজিলৈ ইমানেই, ধন্যবাদ, থেংক ইউ, জয় হিন্দ, বাই বাই।